বুথৰ সভাপতিসকলক ইয়ালে নিমন্ত্ৰণ জনাইছোঁ আৰু আমি এটা বিশেষ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। আচলতে অহাকালিলে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ মন কী বাত অনুষ্ঠান আছে আৰু আমি প্ৰতিটো বুথতে আমি মন কী বাতৰ অনুষ্ঠানটো আমি শুনিবলৈ কাৰণে আমি এটা নিৰ্দেশনা আমাৰ দলৰ ফালৰ পৰা জনোৱা হয় আৰু সেইবাবে আচলতে যাতে তেওঁলোকে মন কী বাত অনুষ্ঠানটো ভালকৈ তেওঁলোকৰ অঞ্চলত তেওঁলোকৰ বুথত যাতে তেওঁলোকে শুনিব পাৰে তাৰ কাৰণে এটা ব্যৱস্থা কৰিবৰ বাবে আচলতে আমি আজি প্ৰতিটো বুথৰ সভাপতিক একো একোটাকে ৰেডিঅ' দিয়াৰ ব্যৱস্থা কৰিছোঁ। বিধায়ক মোৰ ফালৰ পৰা আচলতে মই দিবৰ কাৰণে ব্যৱস্থা কৰিছোঁ আৰু মই ভাবোঁ এই ৰেডিঅ'টো দিয়াৰ অৰ্থটো হ'ল যে আমি প্ৰতিজন বুথৰ সভাপতি যিহেতু তেওঁলোকে দলৰ প্ৰতিটো নিৰ্দেশনা তেওঁলোকে মানি পেলাই প্ৰতিটো কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰে আৰু ভাবোঁ আমি মন কী বাতো অনুষ্ঠান তেওঁলোকে ৰূপায়ণ কৰে আৰু আমাৰ মানে এনেকুৱা এনেকুৱা অঞ্চলসমূহত আমাৰ দলীয় কাৰ্যকৰ্তাসকল থাকে য'ত হয়তো অলপ মোবাইল নেটৱৰ্কো নাপায় তেনেকুৱা জেগা কিছুমানো আছে তাৰ কাৰণে আমি একো একোটাকে ৰেডিঅ' দিয়াৰ ব্যৱস্থা কৰিছোঁ যাতে কালি পৰহি খেতিৰ ছিজন আমাৰ খেতিয়ক ৰাইজ খেতিপথাৰতো থকাৰ সময়তো তেওঁলোকে যাতে মন কী বাত অনুষ্ঠানটো তেওঁলোকে যাতে শুনিব পাৰে তাৰ কাৰণে একো একোটাকে ৰেডিঅ' দিয়াৰ ব্যৱস্থা কৰিছোঁ আমি। আমি ভাবোঁ আপৰ শক্তি আজিৰ তাৰিখত আমি দেখিছোঁ কংগ্ৰেছ দল নিশ্চিহ্ন হৈ গৈছে, কংগ্ৰেছ দলৰ কোনো অস্তিত্ব নাইকিয়া হৈ গৈছে। কংগ্ৰেছ দলৰ আপোনালোকে সকলোৱে দেখিছে কংগ্ৰেছ দলৰ ব্যক্তিসকলে তেওঁলোকে যিহেতু ভাৰতীয় জনতা পাৰ্টিৰ হয়তো আদৰ্শ তেওঁলোকে মানি ল'ব নোৱাৰে, কংগ্ৰেছ দলৰ আদৰ্শত চলা ব্যক্তিসকলে তেওঁলোকে আচলতে ক'ৰবাত আপত গৈছে, তৃণমূল কংগ্ৰেছত গৈছে। আমাৰ কাৰণে কোনো ক্ষতিকাৰক নহয়, এই ক্ষতিকাৰক যদি হ'ব কংগ্ৰেছৰ কাৰণে হ'ব। ধন্যবাদ।